হাই ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। আজি আমি আনবক্সিং কৰিম মোবাইল ট্ৰাইপড। এইটো যিহেতু আজি আহি পাইছেহি, মই ফ্লিপকাৰ্টৰ পৰা বস্তুটো মঙাইছিলোঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক কওঁ যে ভাল লাগিলে লাইক কৰিব, আৰু চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। Don't forget to like, comment and subscribe. আমি এতিয়া আনবক্সিং কৰিব লৈছোঁ। আমি আনবক্সিং কৰিব লৈছোঁ এখন দাদি। ইয়াতে কি আছে চাওঁ। এইটো হৈছে মাইক্ৰফোন মোবাইলৰ। আৰু এইটো মোবাইলৰ কাৰণে মোবাইল ইয়াত ৰাখিব পাৰি, এনেকৈ কৰি কিনে ভিডিঅ' বনাব পাৰি। আৰু ফাইনেলি এইটো ট্ৰাইপড। আপোনালোকেও যদি এইটো পাৰচেছ কৰিব বিচাৰে ফ্লিপকাৰ্টৰ পৰা, তেনেহ'লে মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম লিংকটো। আৰু এইটো মাইক্ৰফোন, যিহেতু ইয়াত লগাব পাৰি মুখৰ ওচৰত। হেল্ল' হেল্ল'। এইটো কণ্ট্ৰল হাতৰ পৰা, আৰু এইটো ওখও কৰিব পাৰি। বেছি দামৰ নহয় এইটো। মই পাৰচেছ কৰিছিলোঁ এইটো আপোনাৰ 411 টকাত। বডিটো ফাইবাৰ নহয়, এইটো চিলভাৰ বডি হয়, বহুত পাতল। তথাপি আপোনালোকে এইটো